নমস্কাৰ, মই ৰশ্মিৰেখা কাশ্যপে এনি লাইভৰ তৰফৰ পৰা সমূহ অসমবাসী ৰাইজলৈ নৱবৰ্ষৰ লগতে ভোগালী বিহুৰ শুভেচ্ছা যাচিছোঁ। আজি এই নৱবৰ্ষৰ দুখ ভোগালীতে মই আপোনালোকৰ সুস্থ সবল আৰু দীৰ্ঘায়ু কামনা কৰিছোঁ। 2020ত যিটো কাল সংহাৰ ধৰিলে কৰোণাই, এই বছৰটোত যাতে সমস্ত কৰোণা নিপাত হওক, নিৰ্মূল হওক, তাকেই ঈশ্বৰৰ ওচৰত মই কামনা কৰিছোঁ। আৰু নতুন বছৰ নতুন চিন্তাৰে মই এখন কবিতাৰ শৰাই আপোনালোকলৈ আগবঢ়াব ওলাইছোঁ। আৰু এই কবিতা মোৰ নিজা স্বৰচিত তিনিটা কবিতাৰ লগতে আৰু এজন বেলেগ কবিৰ কবিতাও মই পাঠ কৰিম। আৰু আপোনালোকে যদি মোৰ কবিতাৰ ভাল লাগিছে তেতিয়াহ'লে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। মোৰ কবিতাৰ শিৰোনাম মইনামতী। কি খাজে খোৱাব অ' মইনামতী, চাতে শুকুৱানে মুঠিতে লুকুৱা? মইনামতীৰ কপালত জিলিকি থাকিব ৰান্ধনি বেলি, উৰুলি এজলোকাৰে শিৰত জিলিকিব সেন্দুৰী আই। সখী ব'লা আচলৰ আকৈ সিঁচি সিঁচি মইনামতী লৈ আহোঁ দৰা ঘৰলৈ। মোৰ দ্বিতীয়টো কবিতাৰ শিৰোনাম ফেণ্টাছ। চকুৰ পতাত সেউজীয়া ৰং সানি ডেউকা মেলি ঘূৰি যায় অভুজন চৰাই, ঠোঁটত কঢ়িয়াই নিলে ৰদে পোৱা এফাল ৰঙা সূৰ্য, শব্দত হিলৈ ফুটিছে আত্মাৰ অৰণ্যত অতি মকৰাৰ সূতাত ওলমি আছে শুক্লপক্ষৰ চতুৰ্থী জন্তু, মেঘৰ আঁৰত জোক লৈ আছে এটা ফেণ্টাচি পখিলা, হিয়াৰ পাণ পাত্ৰত প্ৰশান্তিৰ ৰাগিনী তুলিবলৈ ৰৈ আছে এজন সপোনৰ সদাগৰ। চেনিমাই তই গুটিমালিৰ দৰে গুণাইছ, চেনিমাই তই গুটিমালিৰ দৰে গুণাইছ, ৰঙোৱা তোলাৰ দৰে উঠি ফুৰিছ নীলপন্থী বহুত হালধীয়া, এচটা ৰঙা ডাৱৰৰ চোলা পিন্ধি আঁচুৱলিবিলাকত এজাক ধূলিৰ ধুমুহালৈ সোমাই আহে বন কুকুহা চৰাই, এটা মহাকাব্যিক ধ্ৰুপদীয়া বেলি পি আছো এপ্ৰিয়লা সোণোৱালী ৰোদ। এইবাৰ অন্য এটা কবিতা পাঠ কৰিব ওলাইছোঁ। কবিতাটোৰ নাম হৈছে প্ৰাতঃভ্ৰমণ, কবি পিণ্টু বৰা। পুৱাৰ কিৰণত আমাৰ মৰমবোৰ জীপাল হওক, সজাল হৈ ভৰি পৰক ভাৱনাৰ চৌদি, সেয়ে আহা আমি দুয়ো আগুৱাই যাওঁ অলপমান সেউজীয়া বিচাৰি। এই পুৱাতে হাতে হাত ধৰি পুৱাৰ কোমল ঘাঁহনিত খোজ পেলাওঁ, সেৱন কৰোঁ নিৰ্মল বতাহ, এই পুৱাতেই তোমাৰ দুভৰি নিয়ৰৰে স্নাত হওক, জিলিকি উঠক নিয়ৰৰ টোপাল বিন্দু বিন্দু হৈ, তোমাৰ দুভৰি সিদ্ধ টোপাল টোপাল নিয়ৰৰ কণাবোৰে মোৰ হৃদয়তত্বিক স্পৰ্শ কৰক এজাক সপোনৰ বৰষুণ, বৰষুণৰ প্ৰতিটো টোপাল হৈ পৰক আমাৰ হৃদয় টানপুৰাত একেলগে বাজি উঠা সপ্তসুৰৰ ৰাগিনী।